নগরে বিলতে মোর খুন মহলই গা কাতুতে গুতাউতে মোরে নো ভাবনাতে জানই হাততে ওই কাতি লই না লাগে ওই মুয়াবতে হেঁপাহৰ ৰঙালী বিহুৰ মাজত মাত্ৰ কেইটামান দিন আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তে প্ৰান্তে এতিয়া কেৱল ঢোল পেঁপা আৰু গগনাৰ মাতে ৰজনক জনাইছে। মই এই মুহূৰ্তত উপস্থিত আছোঁ জাগিৰোডত আৰু জাগিৰোডৰ বহু আঞ্চলিক বিহু আজলে আখৰাত ব্যস্ত হৈছে। এনেধৰণে আমি পৰিৱেশ দেখুৱাইছোঁ জাগিৰোডৰ যি কহু আঞ্চলিক বিহুৱা দল, সেই আঞ্চলিক বিহুৱা দলে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যি মঞ্চসমূহ আছে বিহু মঞ্চত তেওঁলোকে বিহু পৰিৱেশন কৰিবলৈ এনেধৰণে সাজু হৈছে আৰু তাৰে পৰিপ্ৰেক্ষিতত দেখা গৈছে এনেধৰণে তেওঁলোকে আখৰাত ব্যস্ত হৈছে। আমি এনেধৰণে পৰিৱেশ দেখুৱাইছোঁ। এনেধৰণে দেখা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বিহুক উখল মাখল পৰিৱেশ, যিহেতু ৰঙালী বিহুলৈ মাত্ৰ কেইটামান দিন আৰু বাপতী শাসন এই ৰঙালী বিহুক কেন্দ্ৰ কৰি এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দেখা গৈছে বিহু আৰু বিহুৱতীসকলে আখৰাত ব্যস্ত হৈ পৰিছে। আমি এগৰাকী নাচনী আছে, আমি তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম। বিহুৰ আখৰাত ব্যস্ত হৈছে কেনেধৰণৰ পৰিৱেশ? ভাল লাগিছে যিহেতু ৰঙালী বিহু, ৰঙালী বিহু আমাৰ মানে বাপতি শাওন সঁচাকৈ খুব ভাল লাগিছে আৰু মানে আমি এমাহমান আগৰ পৰা ইয়াত ফকৰা কৰি আছোঁ, খুব ভাল লাগিছে আৰু। দলৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছো। বিগত বছৰ দৰে এই বছৰ আমাৰ তীব্ৰ গতিত ৰিহাজত চলি আছে। আমি বিভিন্ন মঞ্চত আমাৰ দলটো নিমন্ত্ৰণ কৰা হৈছে আৰু লগতে আমি কম্পিটিশ্যনো কৰিম এবাৰ। আৰু আমাৰ আখৰা একমাহমান হ'ল আমাৰ ৰিহাৰ্চেল কৰা, আমি প্ৰস্তুতি চলাই আছোঁ। আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, ধন্যবাদ। নিশ্চয়কৈ এনেধৰণে আমি পৰিৱেশ দেখুৱাইছোঁ জাগিৰোডৰ যি কহুৱা আঞ্চলিক বিহুৱা দল, সেই বিহুৱা দলে এনেধৰণে আখৰাত ব্যস্ত হৈছে আৰু তেওঁলোকে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যিসমূহ বিহু মঞ্চ আছে সেই বিহু মঞ্চত তেওঁলোকে বিহু পৰিৱেশন কৰিব। যিহেতু ৰঙালী বিহু, বাপতি খাওঁ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন, সেই সময়তে দেখা গৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিহু আৰু বিহুৱতীসকলে এনেধৰণে বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে আৰু ৰাজ্যৰ চুকে কোণে এতিয়া কেৱল মাত্ৰ ঢোল পেঁপা গগনাৰ মাতে ৰজন জনাইছে। এনেধৰণে দেখা গৈছে জাগিৰোডৰ যি কহুৱা আঞ্চলিক বিহুৱা দল বিগত বৰ্ষসমূহৰ দৰে এইবাৰো তেওঁলোকে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিহু মঞ্চসমূহত বিহু পৰিৱেশন কৰিব আৰু তাৰেই এনেধৰণে প্ৰস্তুতিত ব্যস্ত হৈ পৰিছে এইসকল বিহুৱা বিহুৱতী।